এটা কথা আমি সকলোৱে জনা দৰকাৰ যে বিজেপি চৰকাৰখনে যি সিদ্ধান্ত লয় কাৰো লগত আলোচনা নকৰাকে স্বৈৰতান্ত্ৰিকভাৱে অকলশৰীয়াকে সিদ্ধান্তবিলাক গ্ৰহণ কৰে। আপুনি চাওকচোন যে দীৰ্ঘদিন ধৰি গৱেষণা বিচাৰ বিবেচনা মাজেদি আমাৰ এটা প্ৰশাসনিক ব্যৱস্থা গঢ়ি উঠিছে। প্ৰশাসনিক ব্যৱস্থাটোত সাংবিধানিকভাৱে আমাৰ উপায়ুক্তজনক স্বীকৃতি প্ৰদান কৰা হৈছে, ডিচি অফিচবিলাক স্বীকৃতি প্ৰদান কৰা হৈছে, তাৰপাছত আপোনাৰ মহকুমাৰ কাৰ্যালয়বিলাক আৰু তাৰ পৰৱৰ্তী সময়ত সমষ্টি বা মৌজাবিলাক, এনেকৈ ধৰণে এটা ষ্ট্ৰাকচাৰ দীৰ্ঘদিন ধৰি আমাৰ ষ্ট্ৰাকচাৰ এটা আমাৰ ভাৰতৰ গণতান্ত্ৰিক ব্যৱস্থা এটাত চলি আহিছে। অসমত এই ষ্ট্ৰাকচাৰত আমি দেখিছোঁ যে দীৰ্ঘদিন ধৰি এই কথাবিলাক আমাৰ প্ৰশাসনিক ব্যৱস্থাটো চলি আহিছে। এতিয়া বিজেপি চৰকাৰে কাৰো লগত আলোচনা নকৰাকে, বিধানসভাতো এই সম্পৰ্কে আলোচনা হোৱা নাই, ৰাজনৈতিক দলবিলাকৰ মাজতো এই সম্পৰ্কে কোনো চৰ্চা হোৱা নাই, অসমৰ জাতীয় সংগঠনবিলাকৰ লগতো এই সম্পৰ্কে কোনো চৰ্চা হোৱা নাই, অসমৰ চিভিল ছ'চাইটিৰ লগত এই সম্পৰ্কে চৰ্চা হোৱা নাই, আৰু বিশেষভাৱে অসমৰ জনগণে এই সম্পৰ্কে একোকে নাজানে। ৰাতিটোৰ ভিতৰতে হিমন্ত বিশ্ব শৰ্মাই কিবা এটা ভাবি লৈ গোটেই প্ৰশাসনিক ব্যৱস্থাটোক যেতিয়া সলাই দিব খুজিছে, উপজিলা নামৰ এটা কনচেপ্ট আনিব খুজিছে, কেইদিনমানৰ আগতে ক'লে যে প্ৰত্যেকখন বিধানসভা সমষ্টি একোখন জিলা হ'ব আৰু সদৰ জিলাখনত কমিশ্যনাৰ থাকিব, এইবাৰ আকৌ জিলা নহয় এইবাৰ উপজিলা কৰিলে, প্ৰত্যেকদিনাই কথাবিলাক বদলি আছে আৰু প্ৰত্যেকটো কথা কৰিবৰ কাৰণে তেওঁ অকলশৰীয়াকে সিদ্ধান্ত গ্ৰহণ কৰি আছে। তো গতিকে প্ৰথম কথা, জিলা সদৰ জিলা আৰু উপজিলা এই কনচেপ্টটো তেওঁ ক'ৰ পৰা ল'লে, তেওঁ এই সম্পৰ্কে কাৰ লগত আলোচনা কৰি ল'লে, এই সম্পৰ্কে বিধানসভাত আলোচনা হৈছিল নে? এনেকুৱা প্ৰত্যেকটো ক্ষেত্ৰতে অগণতান্ত্ৰিক সিদ্ধান্ত লোৱাটো হিমন্ত বিশ্ব শৰ্মা চৰকাৰখনৰ এটা অভ্যাসত পৰিণত হোৱা নাইনে? এনেকুৱা অগণতান্ত্ৰিক অভ্যাসে আমাৰ দেশৰ গণতান্ত্ৰিক ব্যৱস্থাটোকে ধ্বংস কৰি নেপেলাবনে? যুগ যুগ ধৰি ব্ৰিটিছৰ দিনৰ পৰা চলি থকা এটা প্ৰশাসনিক ব্যৱস্থা যদি বদলি কৰিব লাগে সেই সম্পৰ্কে ৰাইজৰ মতামত ল'ব নালাগেনে? হিমন্ত বিশ্ব শৰ্মা চৰকাৰখনে যি সিদ্ধান্ত লৈছে এই সিদ্ধান্ত হঠকাৰী, এই সিদ্ধান্ত উচ্ছৃংখল বা উত্তৰণুৱা যুৱক এজনে যিকোনো সময়তে লোৱা এটা সিদ্ধান্তৰ নিচিনা। উতনুৱা যুৱকজনে বিচাৰ বিবেচনা নকৰাকে, কাৰো লগত আলোচনা নকৰাকে ছোৱালীজনী দেখিলে যেনেকৈ বিয়া পাতিম বুলি কয়, এতিয়া হিমন্ত বিশ্ব শৰ্মা চৰকাৰখনেও ফটকে ভাবি দিয়ে যে আমুক কামটো কৰি দিম। আপুনি চাওকচোন যে দীৰ্ঘদিন ধৰি আজি গণতান্ত্ৰিক ব্যৱস্থাটোত চলি থকা এটা ব্যৱস্থা পৰিৱৰ্তন কৰি দিব খোজা হৈছে, ষ্ট্ৰাকচাৰ এটা, প্ৰশাসনিক ষ্ট্ৰাকচাৰ এটা বদলাই দিব খোজা হৈছে, অথচ এই সম্পৰ্কে বিধানসভাত আলোচনা নাই, এই সম্পৰ্কে ৰাজনৈতিক দলবিলাকৰ লগত আলোচনা কৰা নাই, এই সম্পৰ্কে জাতীয় সংগঠনবিলাকৰ লগত আলোচনা কৰা নাই, এই সম্পৰ্কে ৰাইজৰ লগত আলোচনা কৰা নাই, চিভিল ছ'চাইটিৰ লগত আলোচনা কৰা নাই, বুদ্ধিজীৱী সমাজৰ লগত আলোচনা কৰা নাই, কাৰ লগত আলোচনা কৰি এই সিদ্ধান্ত গ্ৰহণ কৰা হৈছে? হিমন্ত বিশ্ব শৰ্মাই সিদ্ধান্ত কাৰ লগত আলোচনা কৰি লয়? সিদ্ধান্ত হিমন্ত বিশ্ব শৰ্মা সিদ্ধান্ত লোৱাৰ ক্ষেত্ৰত গণতান্ত্ৰিক হ'ব নালাগে নেকি? আজি আমাৰ দেশখনত, আমাৰ ৰাজ্যখন যিধৰণে এজন মানুহৰ কথামতে চলিবলৈ লৈছে, ৰাজ্যখনত গছৰ পাত এখন লৰিবৰ কাৰণে এতিয়া কেৱল এজন মানুহৰ কথাই শেষ কথাত পৰিণত হৈছে, এই যিটো অগণতান্ত্ৰিক ব্যৱস্থা এইটো এটা অত্যন্ত ভয়ংকৰ ব্যৱস্থা, আৰু সেইকাৰণে মই অসম চৰকাৰক নতুনকৈ যি উপজিলা গঠনৰ যিটো কনচেপ্ট, মহকুমাবিলাক নাইকিয়া কৰি দিয়াৰ যিটো নতুন ধাৰণা, সেই ধাৰণাটো স্থগিত ৰাখি প্ৰথমতে এই সম্পৰ্কে ৰাইজৰ লগত আলোচনা কৰিবৰ কাৰণে দাবী উত্থাপন কৰিছোঁ।